Hello everyone, welcome to Aspire Assam. Aspire Assam YouTube channel lo apnalok hokoloke swagatam janaisu. In this video we will discuss some of the important questions about Assam history. Ami Ahom Buranji kisuman important questions ei video tur joriote saboloi chesta korim aru logote kisuman additional information aru ekini amar concept thakibo eikhini moi apnalok diboloi try korim. That will be very helpful in various exams under Assam Government. So Assam Government or বিভিন্ন ধৰণৰ এক্সামত আপোনালোকৰ এইখিনি কামত আহিব আৰু লগতে APSC টো এই কোৱেশ্চনছ বিলাক আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হ'ব ওকে সো লেটস ষ্টাৰ্ট দ্য ভিডিও দ্য ফাৰ্স্ট কোৱেশ্চন উইল বি yes তো এই কোৱেশ্চনটো সুধিছে যে which of the following animal is used as a royal symbol of ancient Kamrupa Kings তো আপোনালোকে জানে যে অসমৰ সেই সময়ত প্ৰাচীন যুগত কি বুলি কৈছিলে কামৰূপা বুলি কৈছিলে ওকে সো এইখিনি আপোনাৰ প্ৰাচীন যুগত ৰজা আছিলে তেওঁলোকৰ যোনটো ৰাজকীয় চিহ্ন এই ৰাজকীয় চিহ্নটো কি হেতু সুধিছে তো এটো আপোনালোকে ষ্ট্ৰেট ফৰৱাৰ্ড মনত ৰাখিব আনসাৰ হ'ব এলিফেন্ট কিন্তু আমি কেনেকৈ মনত ৰাখিম এটা কাহিনীৰ জৰিয়তে মনত ৰাখিম সেই কাহিনীটো নো কি আমি চাই লৈছো এবাৰ তো আপোনালোকে জানে যে প্ৰাচীন যুগত অসমত এজন ৰজা আছিলে ৰজাৰ নাম আছিল নৰকাসুৰ তো নৰকাসুৰ ৰজাৰ যিজন পুতেক আছিলে ভগদত্ত তেওঁ কি কৰিছিলে মহাভাৰতৰ যুদ্ধৰ সময়ত মানে কুৰুক্ষেত্ৰৰ যুদ্ধৰ সময়ত পাণ্ডৱৰ বিপৰীতে যুদ্ধ কৰিছিল কাৰ হৈ পেলাই যুদ্ধ কৰিছিল কৌৰৱৰ হৈ যুদ্ধ কৰিছিল আৰু এই যেতিয়া যুদ্ধ কৰিছিল তোক দায়িত্ব দিয়া আছিল হাতী চালনাৰ আৰু তেওঁ হাতী চালনাত বহুত পাৰ্গত আছিলে পাৰ্গত থকা কাৰণে তেখেতক এই দায়িত্বটো দিয়া হৈছিল আৰু তেওঁ যোনটো হাতীত উঠি যুদ্ধ কৰিছিল সেই হাতীটোৰ নাম আছিল কি আপোনালোক ইয়াতে মই লিখি দিছো সুপ্ৰতীক ঠিক আছে আৰু তেওঁ হাতী চালনাত ইমানেই পাৰ্গত আছিলে যে এই বুঢ়া বয়সতো তেখেতে সুন্দৰকৈ হাতী চালনা কৰি পেলাই পাণ্ডৱৰ লগত যুদ্ধ কৰিছিল আৰু শেষত কোনে অৰ্জুনে আমাৰ কি কৰে তেখেতক হত্যা কৰে ঠিক আছে তো এনেকৈ আমি এই কোৱেশ্চনটো মনত ৰাখিম সো আগবাঢ়িছো নেক্সট কোৱেশ্চনটো লৈকে was the first King of Koch Dynasty তো আপোনালোকে গম পাব যে অসমত মধ্যযুগত কি আছিল কোচ আপোনাৰ বংশ আছিলে তো এই কোচ বংশজনৰ প্ৰথমজন ৰজা হেতু সুধিছে তো আপোনালোকে জানে যে কোচ বংশজনৰ ফাউণ্ডাৰ আছিলে প্ৰতিষ্ঠাপক সেই প্ৰতিষ্ঠাপকজনৰ নাম আছিলে কি ফাউণ্ডাৰটো হ'ল হৰিয়া মণ্ডল আপোনালোকে মনত ৰাখিব হৰিয়া মণ্ডল ঠিক আছে কিন্তু যদি আপোনালোক সুধে যে ফাৰ্ষ্ট কিং প্ৰথমজন ৰজা তেতিয়াহ'লে আপোনালোকে লিখিব লাগিব হেতু হ'ব বিশ্বসিংহ তো বিশ্বসিংহ যোনজন আছিলে তেখেতৰ পুতেক পিছত কোন হয় নৰনাৰায়ণ এই নৰনাৰায়ণে ৰজা হৈছিলে আৰু নৰনাৰায়ণৰ আচল নাম প্ৰকৃত নাম কি মল্লদেৱ ঠিক আছে আৰু এই নৰনাৰায়ণৰে আপোনাৰ দুজন ভাই আছিলে এজনৰ নাম আছিলে চিলাৰায় আৰু এজন আছিলে গোহাই কমল ঠিক আছে তো আমি নেক্সট স্লাইডত চাই লৈছোঁ ইয়াতে আপোনালোকে প্ৰথমটো গম পালে হৰিয়া মণ্ডলৰ কথা ক'লোঁ তাৰপিছত কি হ'ল আপোনাৰ যোনখন কোচ ৰাজ্যখন পিছলৈকে কি হৈছিল দুভাগত ভাগ হৈ গৈছিলে অসমৰ ফালে থকা পাৰ্টটোক কৈছিলে কোচ হাজো আৰু ৱেষ্ট বেংগলৰ ফালে থকা ভাগটোক কৈছিলে কোচ বিহাৰ তো কোচ হাজোত আপোনাৰ চিলাৰাৰ পুতেক ৰঘুদেৱে কি কৰিছিলে ৰাজত্ব কৰিবলৈ ষ্টাৰ্ট কৰিলে আৰু নৰনাৰায়ণৰ পুতেক লক্ষ্মীনাৰায়ণে কোচ বিহাৰত ৰাজত্ব কৰিবলৈ আৰম্ভ কৰিছিল তো এইখিনি ইনফৰমেশ্যন আপোনালোকে মনত ৰাখিব সো আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোলৈকে থাৰ্ড কুৱেশ্যনটো কৈছে যে দ্য বৰপেত্ৰ গোহাঁই এডমিনিষ্টাৰ্ড হুইচ অফ দ্য ফলোয়িং এৰিয়া তো আপোনালোকে জানিব যে আহোম যুগত পাঁচজন মুখ্যতঃ মন্ত্ৰী আছিলে পাত্ৰ মন্ত্ৰী বুলি কয় পাঁচজন আছিলে কি বুঢ়া গোহাঁই তাৰপিছত আছিলে বৰগোহাঁই তাৰপিছত বৰপাত্ৰ গোহাঁই তাৰপিছত আছিলে বৰবৰুৱা আৰু বৰফুকন ওকে বুঢ়া গোহাঁই বৰগোহাঁই বৰপাত্ৰ গোহাঁই বৰবৰুৱা আৰু বৰফুকন তো এইকেইজন আছিলে এই পাঁচজন আছিলে আহোম ৰাজ্যৰ মুখ্যতঃ পাঁচজন পাত্ৰ মন্ত্ৰী ওকে তাৰ ভিতৰত যেটো আপোনাৰ বৰপাত্ৰ গোহাঁই আছে এই বৰপাত্ৰ গোহাঁইটো কোনটো আপোনাৰ এৰিয়া এডমিনিষ্টাৰ কৰিছিল তো ইয়াতে লিখা আছে ইষ্ট অফ কলিয়াবৰ আৰু ৱেষ্ট অফ কলিয়াবৰ বুলি দুটা আছে তাৰপিছত দিছিলে ডফলা হিলছ টু ব্ৰহ্মপুত্ৰ তাৰপিছত সুধিছে লাষ্টতটো কৈছে যে কাছাৰ চাব আপোনালোকে সো লাষ্টৰ দুটা যে আছে বৰবৰুৱা আৰু বৰফুকন এই লাষ্টৰখিনি আপোনাৰ প্ৰতাপ সিংহই কি কৰিছিলে আৰম্ভ কৰিছিলে সেই দুটা পোষ্ট ওপৰৰ যোনটো বুঢ়া গোহাঁই আৰু বৰগোহাঁই এইটো চুকাফায়ে আৰম্ভ কৰিছিলে আৰু বৰপাত্ৰ গোহাঁইটো আৰম্ভ কৰিছিলে কোনে চুহুংমুঙে ঠিক আছে এইখিনি আপুনি মনত ৰাখিব নেক্সট কৈছে ইয়াতে আমি কুৱেশ্যনটো যদি চাওঁ ইষ্ট অফ কলিয়াবৰত আছিলে বৰবৰুৱা মানে কলিয়াবৰৰ পূবফালৰ যোনখিনি জাগা সেইখিনি চাইছিলে বৰবৰুৱাই আৰু কলিয়াবৰৰ পশ্চিম ফালৰ জাগাখিনি চাইছিলে বৰফুকনে ঠিক আছে তো কাছাৰটো হ'ব নোৱাৰে
ঠিক আছে কাছাৰটো নহয় আৰু ইফালে আছে দফলা হিলটো ব্ৰহ্মপুত্ৰ চ' এইটোৱে আমাৰ কি হ'ব কাৰেক্ট এনচাৰ হ'ব তো মই নেক্সট লেভেলত আপোনাক মেপত ধুনীয়াকৈ এবাৰ বুজাই দিওঁ চাব এইখিনি এৰিয়া এইটো এৰিয়া চাব এইখিনি যদি আমাৰ অসম হয় এনেকৈ যদি অসম হয় তো এই গোটেইখিনি এৰিয়াতে কি আছিলে তেতিয়া এই গোটেইখিনি এৰিয়াতে তেতিয়া আহোমসকলৰ ৰাজত্ব আছিলে ঠিক আছে তো এতিয়া চাব এই যোনখিনি 5 নম্বৰ দিয়া আছে তলত লিখিব দফলা হিলছ লিখা আছে এইখিনি জেগাত এডমিনিষ্টাৰ কৰিছিলে বৰপাত্ৰ গোহাঁইয়ে আৰু কলিয়াবৰ অসমৰ ধৰক এইখিনিমান জেগাত আছে এইখিনিমান জেগাত যদি কলিয়াবৰ থাকে কলিয়াবৰৰ পশ্চিমে বৰফুকন থাকে বৰফুকনে চায় আৰু কলিয়াবৰৰ পূবে কোনে চায় বৰবৰুৱাই চায় কেনেকৈ মনত ৰাখিব এনেকৈ যে বৰফুকন আছিলে লাচিতে আপোনাৰ শৰাইঘাটৰ যুদ্ধ কৰিছিলে শৰাইঘাটৰ যুদ্ধ শৰাইঘাট ক'ত আছে গুৱাহাটীৰ ওচৰত তো সেইখিনি আৰু গুৱাহাটী আছে কলিয়াবৰৰ পশ্চিমে তো এনেকৈ আপোনালোকে মনত ৰাখিব পাৰে যে বৰফুকনটো ক'ত থাকে আপোনাৰ গুৱাহাটীত থাকে আৰু ই কলিয়াবৰৰ পশ্চিমে থাকে ঠিক আছে তো এনেকৈ আপোনালোকে মনত ৰাখিব অ'কে চ' নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ আৰু ইয়াতে এটা এডিশ্যনেল ইনফৰমেশ্যন দিয়া আছে যে চুহুংমুং দিহিঙীয়া ৰজা যোনজন আছিলে তেখেতে বৰপাত্ৰ গোহাঁই পজিশ্যনটো ষ্টাৰ্ট কৰিছিল আৰু ফাৰ্ষ্ট যোনজন বৰপাত্ৰ আছিলে তেওঁৰ নাম আছিল কনচেং এইটো মনত ৰাখিব চ' 4 নম্বৰ কুৱেশ্যনটোত কৈছে যে হুইচ কামৰূপী কিং ৱাজ কণ্টেম্পৰৰী টু সমুদ্ৰগুপ্তা তো আপোনালোকে জানে যে উত্তৰ ভাৰতৰ গুপ্তা বংশৰ সমুদ্ৰগুপ্তা এজন প্ৰভাৱশালী ৰজা আছিলে যাক কি বুলি কয় নেপোলিয়ন অফ ইণ্ডিয়া বুলি কয় ভাৰতৰ নেপোলিয়ন বুলিও কয় ঠিক আছে নেপোলিয়ন তো এই যে সমুদ্ৰগুপ্তা আছে তেওঁৰ সমসাময়িক ৰজাজন অসমত কোন আছিলে সেইটো সুধিছে ঠিক আছে তো এতিয়া চাব তো এই সমুদ্ৰগুপ্তাৰ কণ্টেম্পৰৰী আছিলে কোন সমুদ্ৰগুপ্তাৰ কণ্টেম্পৰৰী আছিলে আপোনাৰ পুষ্যবৰ্মন ঠিক আছে আৰু পুষ্যবৰ্মন আপোনাৰ বৰ্মন বংশৰ প্ৰথমজন ৰজা হয় প্ৰতিষ্ঠাপক ৰজা ফাৰ্ষ্ট কিং অ'কে আৰু এই পুষ্যবৰ্মনৰ পুতেক কোন আছিল সমুদ্ৰ বৰ্মন কাৰণ সমুদ্ৰগুপ্তাৰ পৰা প্ৰভাৱিত হৈ তেওঁৰ পুতেকৰ নাম কি ৰাখিছিলে সমুদ্ৰ বৰ্মন ৰাখিছিল অ'কে য়েছ চ' আমি আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈকে তো ইয়াতে কোৱা আছে চাব আপোনালোকে দিয়া আছে সমুদ্ৰগুপ্তা আপোনাৰ নেপোলিয়ন অফ ইণ্ডিয়া তাৰপিছত তেওঁৰ লগত জড়িত হৈ আছে কি এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন মানে এলাহাবাদৰ যোনটো ইনস্ক্ৰিপশ্যন আছে তাক প্ৰয়াগ প্ৰশস্তি বুলি কয় এলাহাবাদৰ প্ৰয়াগ প্ৰশস্তি বুলিও কয় এইটো আপোনালোকে মনত ৰাখিব অ'কে তাৰপিছত সমুদ্ৰ বৰ্মন কোন সমুদ্ৰ বৰ্মন আছিলে পুষ্যবৰ্মনৰ পুতেক আৰু তেওঁ পুষ্যবৰ্মন হৈছে বৰ্মন বংশৰ প্ৰতিষ্ঠাপক আৰু কল্যাণ বৰ্মন কোন আছিলে ইয়াৰ অপশ্যনত থকা কল্যাণ বৰ্মন হৈছে সেইজন ৰজা যাৰ দিনত ডবকা যোনখন ৰাজ্য সেই ডবকা ৰাজ্যখন আপোনাৰ কামৰূপ ৰাজ্যৰ অন্তৰ্ভুক্ত কৰা হৈছিল অ'কে য়েছ আমি আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈকে চ' ইয়াতে কোৱা হৈছে যে হুইচ ইউৰোপিয়ান মাৰ্চেণ্ট হেড এক্সটেনচিভ সল্ট ট্ৰেড উইথ আহোম কিংডম তো আহোম কিংডমৰ লগত আহোম ৰাজ্যৰ লগত কোনজন ইউৰোপীয় যোনজন বণিক আছিলে ইউৰোপীয় বণিকে আপোনাৰ লোনৰ ব্যৱসায় কৰিছিলে মানে আপোনাৰ নিমখৰ ব্যৱসায় কৰিছিল ইয়াতে এইটো ষ্ট্ৰেইট ফৰৱাৰ্ড এনচাৰ আপুনি মনত ৰাখিব লাগিব ইয়াত বিকল্প নাই এনচাৰটো হ'ব ডেনিয়েল ৰছ তো ইয়াৰ বিষয়ে বহুত কম উপলব্ধ আছে ইনফৰমেশ্যন তো এইখিনি ইনফৰমেশ্যন আপুনি মনত ৰাখিব ইয়াতে কোৱা আছে যে উইলিয়াম ছুইটমাৰ্চন কোন উইলিয়াম ছুইটমাৰ্চন হৈছে কটন কলেজৰ প্ৰথমজন প্ৰিন্সিপাল অ'কে আৰু ৰবাৰ্ট ক্লাইভ আপোনালোকে জানে ৰবাৰ্ট ক্লাইভ আপোনাৰ 1757 যেতিয়া আপোনাৰ কি হৈছিলে পলাশীৰ যুদ্ধ হৈছিলে প্লাচিৰ যুদ্ধৰ পিছত এওঁ কি হৈছিলে বেংগলৰ সৰ্বসৰ্বা হৈ পৰিছিল আৰু গভৰ্ণৰ অফ বেংগল হৈছিল অ'কে তাৰপিছত থমাছ ৱেলছ সেইজন যাক অসমলৈ মাতি অনা হৈছিল মোৱামৰীয়া বিদ্ৰোহ আপোনাৰ দমন কৰিবলৈ ঠিক আছে এতিয়া লিখি যাওঁ ইয়াতে মই দি দিছোঁ ৰবাৰ্ট ক্লাইভ ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল আফটাৰ বেটেল অফ প্লাচি আৰু আপোনালোক এডিশ্যনেল ইনফৰমেশ্যন মই দিওঁ যে আপোনালোকে কেতিয়াবা সোধে যে পলাশীৰ যুদ্ধৰ পিছত কোনখন সন্ধি স্বাক্ষৰিত হৈছিল পলাশীৰ যুদ্ধৰ পিছত কোনখন ট্ৰিটি হৈছিল সেইটো আপোনালোকে মনত ৰাখিব পলাশীৰ যুদ্ধৰ পিছত হৈছিলে আপোনাৰ ট্ৰিটি অফ আলীনগৰ মানে আলীনগৰৰ সন্ধি আৰু আপোনাৰ এইটো যদি আৰু 1764 বক্সাৰ যুদ্ধ হৈছিল বেটেল অফ বক্সাৰ এই বক্সাৰ যুদ্ধৰ পিছতো এখন ট্ৰিটি হৈছিলে মানে সন্ধি এখন আছিল সেই সন্ধিখনক কোৱা হয় ট্ৰিটি অফ এলাহাবাদ তো দুখন ট্ৰিটি ক'লোঁ ট্ৰিটি অফ আলীনগৰ পলাশীৰ যুদ্ধৰ পিছত ট্ৰিটি অফ এলাহাবাদ বক্সাৰ যুদ্ধৰ পিছত অ'কে আৰু ৰবাৰ্ট ক্লাইভে বেংগলত দ্বৈত শাসন আৰম্ভ কৰিছিলে ডুৱেল গভৰ্ণমেণ্ট আৰম্ভ কৰিছিলে অ'কে আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈকে চ' ইয়াতে কোৱা হৈছে যে
হু ৰোড দ্য হিষ্ট্ৰী বুক টুংখুঙীয়া বুৰঞ্জী। তো আপোনালোকে জানে যে টুংখুঙীয়া বুৰঞ্জী আহোমসকলৰ সময়ত লিখা এখন বুৰঞ্জী আছিলে। তো এই টুংখুঙীয়া বুৰঞ্জীখন কোনে লিখিছে সেইটো সুধিছে। তো ৰত্নকণ্ডলী হ'ব নোৱাৰে, নুমলী বৰগোহাঁই নহয়, নুমলী বৰগোহাঁই কি লিখিছিলে? নুমলী বৰগোহাঁই লিখিছিলে চকৰি ফেটি বুৰঞ্জী, চকৰি ফেটি বুৰঞ্জী, চকৰি ফেটি বুৰঞ্জী। ঠিক আছে, অ'কে। আৰু ইয়াতে যোনটো অপশ্যনত আছে এইটো হ'ব শ্ৰীনাথ দুৱৰা বৰুৱা। শ্ৰীনাথ দুৱৰা বৰুৱাই কি কৰিছিলে? টুংখুঙীয়া বুৰঞ্জীখন লিখিছিলে। আৰু ইয়াতে অৰ্জুন দাস বৈৰাগী আছে আৰু ৰত্নকণ্ডলী, ইহঁত দুজনে লগ লাগি কি কৰিছিলে? ত্ৰিপুৰা বুৰঞ্জী লিখিছিলে, ত্ৰিপুৰা বুৰঞ্জী। এইটো মনত ৰাখিব আপোনালোকে, অ'কে। য়েছ, তো ইয়াতে মই লিখি দিছোঁ ধুনীয়াকৈ, আপোনালোকে এইখিনি লৈ ল'ব। তাৰপিছত 7th নম্বৰ কুৱেশ্যনত আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইলেক্টেড প্ৰেচিডেণ্ট অফ আছাম প্ৰদেশ কংগ্ৰেছ কমিটি। তো আপোনালোকে জানে যে আপোনাৰ জুন 1921 1921 চনৰ জুনত কি হৈছিলে? অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আৰম্ভণি কৰা হৈছিলে। সেই সময়ত কিয়নো সেই বছৰতে আগষ্ট মাহত গান্ধীজী অসমলৈ অহাৰ কথা আছিলে। সেইকাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আপোনাৰ ফৰ্মেশ্যন হৈছিলে, জন্ম হৈছিলে। আৰু সেই সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰেচিডেণ্ট হিচাপে ঘোষণা কৰা হৈছিলে। কাক নিৰ্বাচিত কৰা হৈছিলে? আপোনাৰ কুলধৰ চলিহাক। ঠিক আছে, কুলধৰ চলিহাক। আৰু যদি মই সুধোঁ ছেক্ৰেটাৰী আছিলে আপোনাৰ, মানে সম্পাদক আছিলে কোন? ছবিলাল উপাধ্যায়, ছবিলাল উপাধ্যায়, অ'কে। আৰু বিষ্ণুৰাম মেধিৰ কথা কোৱা আছে। বিষ্ণুৰাম মেধি কোন? প্ৰথম অসমীয়া ৰাজ্যপাল। ঠিক আছে, আৰু অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী। আৰু নবীন চন্দ্ৰ বৰদলৈ আপোনালোকে জানে, যাক আমি কৰ্মবীৰ বুলিও কওঁ, অ'কে। আৰু নেক্সট 8 নম্বৰ কুৱেশ্যনত চাই লৈছোঁ যে ডিউৰিং হুজ ৰুল মোগল গভৰ্ণৰ মিৰ জুমলা ইনভেডেড আছাম। তো মিৰ জুমলাই কাৰ ৰাজত্বকালৰ সময়ত অসম আক্ৰমণ কৰিছিল এইটো সুধিছে। তো আপোনালোকে ষ্ট্ৰেইট ফৰৱাৰ্ড আপুনি মনত ৰাখিব, এইটো হৈছে চুতামলা বা জয়ধ্বজ সিংহ। ঠিক আছে, বা ফগনীয়া ৰজা। ঠিক আছে, জয়ধ্বজ সিংহৰ আন এটা নাম আছিলে কি? চুতামলা, চুতামলা। ঠিক আছে, এই জয়ধ্বজ সিংহক চুতামলাক কি বুলি কয়? ভগনীয়া ৰজা বুলিও কয়, ভগনীয়া ৰজা, ভগনীয়া ৰজা। আপোনালোকে মনত ৰাখিব এইটো, ভগনীয়া ৰজা। কিয় ভগনীয়া ৰজা বুলি কয়? কাৰণ যেতিয়া মিৰ জুমলাই অসম আক্ৰমণ কৰিছিলে তেতিয়া তেওঁ ৰাজধানী গড়গাঁও এৰি কলৈকে পলাইছিলে? নামৰূপলৈকে পলাই গৈছিলে। ঠিক আছে, সেইকাৰণে তেওঁক পলাই যোৱাৰ কাৰণে ভগনীয়া ৰজা বুলিও কোৱা হয়, অ'কে। ইয়াতে অপশ্যনত লিখা আছে চক্ৰধ্বজ সিংহ। চক্ৰধ্বজ সিংহ সেইজন ৰজা যাৰ দিনত কি হৈছিলে? শৰাইঘাটৰ যুদ্ধ আৰম্ভ হ'বলৈ ধৰিছিলে, কিন্তু তেওঁ যুদ্ধৰ আগতে কি হ'ল? মৃত্যুমুখত পৰিলে। আৰু শৰাইঘাটৰ যুদ্ধৰ সময়ত ৰজা হৈ থাকিলে কোন? উদয়াদিত্য সিংহ। আৰু ইয়াতে দিছে গদাধৰ সিংহ। গদাধৰ সিংহক যাৰ আচল নাম আছিলে গদাপাণি। ঠিক আছে, তেওঁৰ লগত জয়মতীৰ যোনটো আমাৰ ষ্টৰি আছে সেইটো সাঙুৰ খাই আছে। আৰু এইফালে আছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহক কি বুলি কয়? বুঢ়া ৰজা বুলিও কয়, কাৰণ তেওঁ বহুত বয়সত ৰজা হৈছিলে। আৰু তেখেতে ৰাজ্যৰ কাৰণে বহুত ভাল কাম কৰাৰ কাৰণে তেওঁক বুদ্ধি স্বৰ্গ নাৰায়ণ বুলিও কোৱা হয়, বুদ্ধি স্বৰ্গ নাৰায়ণ, অ'কে। আৰু এই প্ৰতাপ সিংহৰ ৰাজত্ব কালতে আপোনাৰ লাচিত বৰফুকনৰ দেউতাক বৰবৰুৱা মমাই তামুলীয়ে আপোনাৰ যোনটো পাইক প্ৰথা আছিলে, পাইক ছিষ্টেম, সেই পাইক ছিষ্টেমটো ষ্টাৰ্ট কৰিছিলে ভালকৈ। ঠিক আছে, আগবাঢ়িছোঁ আমি নেক্সট। ইয়াতে লিখা আছে, আপোনালোকে এইখিনি সেই কৰি ল'ব। আৰু চাব আপোনালোকে, তো মিৰ জুমলাৰ লগত যেতিয়া আপোনাৰ যুদ্ধখন হৈ গ'ল, যুদ্ধখন হৈ যোৱাৰ পিছত এখন সন্ধি স্বাক্ষৰিত হৈছিল, তৃতীয়খন স্বাক্ষৰিত হৈছিল। সন্ধিখনৰ নাম আছিলে শিলাজাৰী ঘাটৰ সন্ধি। এইটো আপোনালোকে মনত ৰাখিব। চ' 9th নম্বৰ কুৱেশ্যনত লাগিছে 9 নম্বৰ কুৱেশ্যনত কৈছে যে হু ৱাজ দ্য চিফ মিনিষ্টাৰ ডিউৰিং দ্য ইনিচিয়েশ্যন অফ আছাম এজিটেশ্যন। তো অসম আন্দোলনৰ প্ৰাক মুহূৰ্তত অসমৰ আপোনাৰ কোন মুখ্যমন্ত্ৰী কোন আছিলে সেইটো সুধিছে। তো আপোনালোকে মই নেক্সট শ্লাইডত আপোনালোক ভালকৈ বুজাই দিছোঁ, এইটো চাব। ইয়াতে চাওক আপোনালোকে। চ' আপোনালোকে জানে যে অসম আন্দোলন কেতিয়া আৰম্ভ হৈছিলে? 79ত, 79 চনৰ পৰা 85 চনলৈকে চলিছিলে। আপোনালোকে সেইটো জানে, 79ৰ পৰা 85। চ' আপোনালোকে ইয়াত চাব, ইয়াতে লিখা আছে যে যোগেন্দ্ৰনাথ হাজৰিকা আছিলে অসম আন্দোলনৰ সেইখিনি সময়ত, মানে 79ৰ সেইখিনি সময়ত হৈ থকা মুখ্যমন্ত্ৰী। কিন্তু যেতিয়া অসম আন্দোলন আৰম্ভ হ'ল, অসম আন্দোলন কেতিয়া আৰম্ভ হৈছিলে? আপোনাৰ 10 ডিচেম্বৰ তাৰিখে, 10 ডিচেম্বৰ। আৰু এই 10 ডিচেম্বৰতে যেতিয়া আৰম্ভ হোৱাৰ সময়ত সেইদিনাই কি হৈছিলে? খৰ্গেশ্বৰ তালুকদাৰ নামটো মনত ৰাখিব। খৰ্গেশ্বৰ তালুকদাৰ যি অসম আন্দোলনৰ প্ৰথম শ্বহীদ আছিল, তেখেতে কি হয়? শ্বহীদ হয়। ঠিক আছে, তেখেতৰ। আৰু সিদিনাৰ পৰা যিটো আৰম্ভ হ'ল, তাৰপিছত অসমত কি হৈছিল? ৰাষ্ট্ৰপতি শাসন লগাই দিয়া হৈছিলে।
ঠিক আছে আপোনাৰ দেখিছে যে ভেকেণ্ট আছিলে প্ৰেচিডেণ্ট ৰুল লগাই দিয়া আছিল অসমত মুখ্যমন্ত্ৰী নাই আৰু এই প্ৰেচিডেণ্ট ৰুল 1 বছৰ লগোৱাৰ পিছত অসমত কি হয় মুখ্যমন্ত্ৰী হয় সেইখিনি সময়ত কোন তাৰপিছত আনোৱাৰা টাইমৰ 1 বছৰ পিছত আনোৱাৰা টাইমৰ মুখ্যমন্ত্ৰী হয় ইলেকশ্যনৰ পিছত এই আনোৱাৰা টাইমৰে আছিলে অসম আন্দোলনৰ মানে সেই প্ৰথম সময়ছোৱাত মুখ্যমন্ত্ৰী তো আনচাৰটো আমাৰ কি হ'ব আনোৱাৰা টাইমৰ আমি 10 নম্বৰ কুৱেশ্যনটো চাই লৈছোঁ শেষৰটো কুৱেশ্যন যে কৈছে যে উইচ ৱাজ দ্য লাষ্ট কেপিটেল অফ কাছাৰী কিংডম তো কাছাৰী কিংডম যোনটো আছিলে কাছাৰী ৰাজ্য সেইটো ৰাজ্যক আমি কি কওঁ ডিমাচা ৰাজ্য বুলিও কওঁ এই ডিমাচাসকলৰ আপোনাৰ আজিৰ যোনখিনি প্ৰেজেণ্ট ডে বৰাক ভেলী আৰু আপোনাৰ যোন কাৰ্বি আংলং আৰু আপোনাৰ ডিমা হাছাও হিলছ আছে সেইখিনি এৰিয়াত আপোনাৰ এইখিনি আছিলে কাছাৰী কিংডমটো আছিলে আৰু আপোনালোকে জানে যে কাছাৰী কিংডমৰ যোনটো কাছাৰী ৰাজ্যৰ যোনটো ফাৰ্ষ্ট কেপিটেল প্ৰথম ৰাজধানী সেইটো আছিলে ডিমাপুৰ তাৰপিছত আহোমৰ লগত যেতিয়া আপোনাৰ যুদ্ধ হৈছিলে যুদ্ধ হোৱাৰ পিছত কছাৰীসকলে ডিমাপুৰৰ পৰা ৰাজধানী কি কৰিছিলে মাইবঙলৈকে প্ৰথমে স্থানান্তৰ কৰিছিলে তো ছেকেণ্ড যোনটো আপোনাৰ ৰাজধানী হয় সেইটো হৈছিলে মাইবং আৰু শেষত মাইবঙৰ পৰা কলৈকে খাছপুৰলৈকে তেওঁলোকে কি কৰিলে ৰাজ্যৰ ৰাজধানী শিফ্ট কৰিছিল তো কছাৰীসকলৰ শেষৰটো ৰাজধানী কি খাছপুৰ অ'কে চ' ইয়াতে আপোনাৰ মই দি দিছোঁ যে এইটো হৈছে খাছপুৰত থকা কছাৰী ৰাজ্যৰ কিছুমান ভগ্নাৱশেষ অ'কে চ' ডেটছ অল ফৰ টুডে থেংক ইউ আপোনালোকে ভালকৈ পঢ়ি থাকক আৰু কিবা যদি আপোনালোকৰ ডাউটছ আছে দেন কমেণ্ট ছেকশ্যনত আপোনালোকে ধুনীয়াকৈ জনাব পাৰে আৰু এই ভিডিঅ'টোৰ যোনটো PDF আছে PDFটো আমাৰ টেলিগ্ৰাম চেনেলত পাই যাব থেংক ইউ